দুপৰীয়া হৈছে সো আজি দুপৰীয়াৰ খাদ্য ময়ে বনাম কি বনাও তাকে আপোনালোকৰ আগত শ্বেয়াৰ কৰিম আৰু আপোনালোকে ভিডিওটো শেষলৈ চাই থাকিব সো বলক তেনেহ'লে ভিডিওটো আৰম্ভ কৰোঁ প্ৰথমে মই বনাবলৈ লৈছোঁ চাহ মাহঁতে চাহ খাম বুলি ক'লে তো তাকে প্ৰথমে মই চাহখিনি বনাই লওঁ আৰু বাকীখিনি মই পিছত বনাম আৰু আপোনালোকে ভিডিওটো শেষলৈ চাই থাকিব আৰু ইয়াতে এটা কথা ক'ব বিচাৰিছোঁ মোৰ ইউটিউব চেনেলটো বেছি দিন হোৱা নাই খুলিব সো যিমানখিনি পাৰোঁ মই সিমানখিনি চেষ্টা কৰি আছোঁ ভালকৈ ভিডিঅ' দিবৰ বাবে আৰু নাজানো আপোনালোকে ভিডিঅ' চাই কেনে পায় আৰু জনাব যদি কিবা ভুল হয় ইয়াতে মোক আপোনালোকে ক'ব আৰু আশা কৰিছোঁ আপোনালোকে মোক এনেকৈ সহায় কৰি যাব কাৰণ আপোনালোকৰ সহায়তে মই আগবাঢ়ি যাব পাৰিম আৰু এতিয়া আহিলোঁ মেইন ৰেচিপিলৈ সো তাৰ কাৰণে মই কেৰাহীটো ধুনীয়াকৈ গৰম হ'বলৈ ৰাখি থৈ দিছোঁ তাৰপিছত মই তেলখিনি দি দিলোঁ আৰু এতিয়া মই তেলখিনি অকণমান সময়ৰ কাৰণে গৰম হ'বলৈ ৰাখি দিম কেঁচা গোন্ধটো যোৱাৰ বাবে আৰু এতিয়া মই কাটি থোৱা পিঁয়াজ এটা দি দিলোঁ আৰু তাৰ লগত মই পাঁচফোৰণ অকণমান দি দিছোঁ আৰু লগতে দুটা শুকান জলকীয়া আৰু এটা কেঁচা জলকীয়া ইয়াতে মই দি দিছোঁ আৰু এইখিনি অকণমান লৰাই মই ৰঙচুৱা কৰি ৰাখিম আৰু এইখিনি ধুনীয়াকৈ হোৱাৰ পিছত এতিয়া মই মিক্স কৰি থৈ দিয়া মুগ আৰু মচুৰ দাইলখিনি আৰু তাৰ লগতে কাটি থোৱা আলুকেইটাও মই ইয়াতে দি দিছোঁ এতিয়া এইখিনি অকণমান ভাজি লৈ কাটি লোৱা ডাটাখিনিও মই ইয়াতে দি দিলোঁ আৰু গেছটো মই ল' ফ্লেমতকৈ ৰাখি দিছোঁ এতিয়া গোটেইখিনি মিক্স কৰি লৈ 5 মিনিট সময়ৰ বাবে মই ভাজি ল'ম আৰু এই ৰেচিপিটো মই প্ৰথমবাৰ ট্ৰাই কৰিছোঁ আৰু এনেকৈ আমিও খাই পোৱা নাছিলোঁ হয়তো বহুতেও খাই পাইছে কিন্তু আমি এনেকৈ খোৱা নাছিলোঁ চ' ভাবিলোঁ কি আজি এবাৰ বনাওঁ আৰু আপোনালোকৰ আগতো শ্বেয়াৰ কৰি দিওঁ তাকেই এতিয়া মই সোৱাদ অনুসৰি নিমখ দি দিছোঁ আৰু আপোনালোকক যিখিনি লাগে আপোনালোকে লৈ ল'ব পাৰে আৰু মই এচামুচ হালধি দি দিছোঁ বেলেগ ইয়াতে একো মছলা ব্যৱহাৰ কৰা নাই হালধি আৰু নিমখ মই একেবাৰে চিম্পলকৈ বনাইছোঁ হালধি আৰু নিমখ পিঁয়াজ জলকীয়া এইখিনি আৰু বেলেগ একো ইয়াতে দিয়া নাই মই গোটেইখিনি ধুনীয়াকৈ মিলাই ল'ম আৰু অকণমান সময়লৈ ভাজিম কাৰণ কালাৰটো অকণমান চেঞ্জ হ'ব লাগিব তেতিয়াহে বস্তুখিনি মানে ভাল লাগিব খাই আৰু এতিয়া কালাৰটো অকণমান চেঞ্জ হৈছে আৰু এতিয়া মোৰ ভাজি লোৱা হৈ গ'ল আৰু এতিয়া মই ইয়াতে পানী দি দিম আৰু মই ঠাণ্ডা পানী ব্যৱহাৰ কৰিছোঁ পাৰিলে গৰম পানী ব্যৱহাৰ কৰিলে ভাল এতিয়া মই ইয়াতে ঢাকনিখন লগাই ৰাখি দিম অলপ সময়ৰ কাৰণে কাৰণ যিহেতু পানী দিলোঁ এতিয়া অকণমান সিজিব লাগিব এতিয়া মই গেছটো মিডিয়াম ফ্লেমত জ্বলাই ৰাখিছোঁ আৰু এতিয়া মই ঢাকনিখন গুচাই অকণমান চালোঁ কাৰণ সিজিলে কি নাই এতিয়া অকণমান উতলিছে আৰু অকণমান সময় ঢাকনিখন লগাই ৰাখিব লাগিব এতিয়া আকৌ ঢাকনিখন গুচাই ছেকেণ্ড টাইমৰ বাবে চালোঁ দালিখিনি ধুনীয়া হৈছে আৰু কালাৰ ধুনীয়া হৈছে অকণমান আৰু সিজিব লাগিব চ' তাৰ বাবে অকণমান সময় ৰাখি দিম এয়া মোৰ দালি ৰেডি হৈ গ'ল আৰু ধুনীয়া কালাৰো হৈছে আৰু ধুনীয়াকৈ সিজিছেও আৰু এতিয়া হৈছে নেক্সট ষ্টেপ এতিয়া বনাবলৈ লৈছোঁ মই তিয়ঁহ ভাজি চ' তাৰ বাবে মই ইয়াতে পিঁয়াজ দি দিলোঁ আৰু জলকীয়া এটা কাটি দি দিলোঁ তিয়ঁহ ভাজিখিনিও মই চিম্পলকৈ বনাইছোঁ একদম আৰু আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব আৰু যদি মোৰ চেনেলটো কোনোবাই নতুনকৈ চাইছে চ' আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু তলতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু এতিয়া মই গেছটো ল' ফ্লেম কৰি ৰাখি দিম কাৰণ বেছিকৈ দিলে ভাজিখিনি জ্বলি যাব পাৰে তো তাৰ বাবে মই ল' ফ্লেম কৰি ৰাখি দিলোঁ
আৰু এতিয়া পিঁয়াজ ভাজিখিনি ধুনীয়াকৈ হৈ গ'ল। এয়া হৈছে আলু বেচনৰ চপ আৰু ভণ্টিয়ে বনাইছে।